পৰিৱেশৰ উপাদান দুটা কি কি? জৈৱিক আৰু অজৈৱিক। স্থায়ীভাৱে জলমগ্ন হৈ থকা মাটিভাগক কি বোলে? জলাহভূমি বোলে। বল্গা হৰিণ আৰু বল্গা ভালুক ক'ত পোৱা যায়? অতি শীতল অঞ্চলত পোৱা যায়। শ্ৰী সূৰ্য পাহাৰ ক'ত অৱস্থিত? গোৱালপাৰা জিলাত। তেগ বাহাদুৰ গুৰুদ্বাৰ কোনখন জিলাত আছে? ধুবুৰী জিলাত। উদ্ভিদে নিজৰ আহাৰ নিজে তৈয়াৰ কৰি লয় বাবে উদ্ভিদক কি বুলি কোৱা হয়? উৎপাদক বুলি কোৱা হয়। খাদ্য শৃংখলৰ আৰম্ভণিতে কি থাকে? উদ্ভিদ থাকে। ভুৱন পাহাৰৰ মন্দিৰ ক'ত অৱস্থিত? কাছাৰ জিলাত। প্ৰাণীয়ে উদ্ভিদক খাদ্য হিচাপে গ্ৰহণ কৰা বাবে প্ৰাণীবোৰক কি বুলি কোৱা হয়? উপভোক্তা বুলি কোৱা হয়। সেউজীয়া উদ্ভিদৰ পৰা প্ৰত্যক্ষভাৱে খাদ্য আহৰণ কৰা প্ৰাণীবোৰক কি বোলে? প্ৰাথমিক উপভোক্তা বোলা হয়। প্ৰাথমিক উপভোক্তাৰ পৰা খাদ্য আহৰণ কৰা প্ৰাণীবোৰক কি বোলা হয়? গৌণ উপভোক্তা বা দ্বিতীয় শ্ৰেণীৰ উপভোক্তা। উৎপাদক আৰু উপভোক্তাক খাদ্য হিচাপে গ্ৰহণ কৰা প্ৰাণীবোৰক কি বোলে? সৰ্বভোজী প্ৰাণী বোলে। জৈৱিক উপাদানৰ বিযোজন ঘটাই বাবে ভেঁকুৰ আৰু বেক্টেৰিয়াক কি বুলি কোৱা হয়? বিযোজক বুলি কোৱা হয়। বহুকেইটা খাদ্য শৃংখলৰ সমষ্টিক কি বুলি কোৱা হয়? খাদ্য জাল বুলি কোৱা হয়। শামুক কোন শ্ৰেণীৰ উপভোক্তা? প্ৰাথমিক শ্ৰেণীৰ উপভোক্তা। পৰিস্থিতিতন্ত্ৰৰ উত্তম উদাহৰণ কি? পুখুৰী, ঘাঁহনি। সাপ, বগলী, মাছৰোকা, শেন আদি কোন শ্ৰেণীৰ উপভোক্তা? তৃতীয় শ্ৰেণীৰ উপভোক্তা। পৃথিৱীৰ আটাইতকৈ বেছি পৰিমাণে থকা জীৱাশ্ম ইন্ধন কি? কয়লা। বিৰল প্ৰজাতিৰ উদ্ভিদ আৰু প্ৰাণী থকা নিজম উপত্যকা ক'ত অৱস্থিত? কেৰালাত। জৈৱ বৈচিত্ৰ্য দিৱস কোন তাৰিখে পালন কৰা হয়? 22 মে'ত। ভিডিঅ'টো চাই কেনেকুৱা পালে অনুগ্ৰহ কৰি কমেণ্ট কৰিব আৰু লগতে আপুনি আমাৰ হোৱাটছএপ গ্ৰুপতো জইন হ'ব পাৰে। ডেছক্ৰিপশ্যনত হোৱাটছএপ গ্ৰুপৰ লিংকটো দি দিয়া হৈছে। অনুগ্ৰহ কৰি জইন হৈ যেন। ধন্যবাদ।